হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আৰু আজি বহুত দিনৰ মূৰত মটৰব্লগত মানে কিবা কৰিবৰ বাবে বহুত ভাল লাগি আছে। মানে চাইড টাৱাং অহাৰ পিছত দুটা তিনিটামান ভিডিঅ' দিছিলোঁ চাগে মটৰব্লগ কৰি, মানে তাৰপিছততো মই কেমেৰাটো চেল কৰি দিলোঁ। তাৰপিছত মোৰ কেইদিনমান হ'ল মানে গপ্ৰৰ এছেচৰিজবিলাক আহি পাইছিল, মানে এইটো ওলানজিৰ কেছটো আৰু মাইক এডাপ্টাৰ, তো এইকেইটা আহি পাল। তো মই কিবাকৈ মেনেজ কৰি কিনে মানে হেলমেটত মানে লগালোঁ। তাৰপিছত আৰু এটা বস্তু আহিব আছে, মোৰ মাইকটো আহিব আছে, তো এইটো আহিলে মানে অল ছেট আপ হৈ যাব আৰু। তো তেতিয়া কেচ নাই আৰু, মানে চাউণ্ড অডিঅ' কোৱালিটিবিলাক ভালকৈ আহিব। গাইজ, মই এতিয়া দুদিনে গৈ আছোঁ বাইকৰ চেন্স পকেটটো লগাব, আৰু এটা ভাইটি যাব মোৰ লগত, তো তাক ল'ব আহিছোঁ মানে এতিয়া। তো এইটোৱে, তো ইয়াতে বেছি কথা নাপাতোঁ, আগত গৈ ভালকৈ কথা পাতি আছোঁ মটৰব্লগত। এণ্ড এতিয়া মাইক নাই কিন্তু, উইদাউট মাইক, তো বাহিৰা নইজটো আহিব পাৰে অলপ, চাওঁ কি হয় যেতিয়া ভিডিঅ'টো এডিট কৰিম তেতিয়া গম পোৱা যাব। তো গাইজ চাই থাকক, আগত গৈ লগ পাই আছোঁ। তেল অলপ ভৰাব লাগিব, দুই দিনৰ পৰা তেল ভৰোৱাই নাই, এনেকৈ চলাই আছোঁ, নহ'লে আধা ৰাস্তাত আটকি যাম। তো তেলটো আগত ভৰাই লওঁ, তাৰপিছত কথা পাতি আছোঁ। আজি দোকানটা এইটো বন্ধগৈ, এই দোকানত মই টায়াৰ আনিব আছিলোঁ বন্ধ, আবেলি লগালোঁ। গৰম দিছে বে, মানে আৰএছত পাৰিলে মানে তেলটো অলপ বেছিকৈ ৰাখিব লাগে, নহ'লে ফিউল পাম্পটো বেয়া হৈ যায়। ইয়াৰ মানে ফিউল ইঞ্জেকশ্যন বাইক ন, তো মানে মিচ মৰা বেমাৰটো আহি যায়, তাৰপিছত ফিউল পাম্পটো বেয়া হৈ যায়। তো পাৰিলে বেছি তেল ৰাখিব লাগে, মানে মই 2 লিটাৰ তেল ৰাখোৱেই, কিন্তু দুদিন হ'ল মানে তেলটো ভৰোৱা নাই, মানে অলপ প্ৰব্লেম হৈ আছে, মানে পইচাৰ প্ৰব্লেম হৈ আছে। আৰু এতিয়াতো এনেও বেকাৰ ন, কামাই চামাই নকৰোঁ, তো এইকাৰণে তো কি ক'ম আৰু, অৱস্থা বেয়া হৈ আছে, মানে অৱস্থা বেয়া, হালত খৰাপ। এণ্ড গাইজ, আজি বহুত দিনৰ মূৰত এনেকৈ মানে মটৰব্লগ কৰি হেলমেটত কেমেৰা লগাই, তো ভাল লাগি আছে, মানে বেলেগ এটা ফিলিং আহি আছে, আগৰ ফিলিংটো আহি গৈছে। আৰু গাইজ মানে কি ক'ম, মানে আৰএছখনৰ অৱস্থা মানে পূৰা বেয়া হৈ আছে, চেন্স পকেটটো বেয়া হৈছে ইয়াৰ, আৰু টায়াৰ দুটা চেঞ্জ কৰিব লাগে। তো চেন্স পকেটটো মানে একদম গৈছে, মানে তো হায়েষ্ট 4000 RPMত যাব পাৰোঁ, তাতকৈ ওপৰত যাব। আজি অৰ্জুনৰ দোকানত মানুহ নাথাকিলে হ'ল আৰু, নহ'লে মানে এনেই ইমান গৰম, তাতে যদি ৰখি থাকিব লাগে অৱস্থা খৰাপ হৈ যাব। তো গাইজ ডাইৰেক্ট গৈ অৰ্জুনৰ দোকানত লগ পাই আছোঁ এতিয়া। অ'কে গাইজ, আহি পালোঁ আমাৰ অৰ্জুন ভাইৰ দোকান।
আছে তোর মোটে গাইজ লালি লাগি কৈছিল মানে কি হল কেছটো তো মানে যোনটো চেন্স পকেট মানে RS200ৰ বুলি লোৱা হৈছিল এইটো RS200ৰ নহয় এইটো টিউব 390ৰ হয় মানে কি হল কেছটো এইটো মানে অৰ্ডাৰটো মই দিয়া নাছিলোঁ মানে বেলেগে অৰ্ডাৰ দিছিলে তো তাৰ ডিউক 200ৰ কাৰণে দিছিলে কিন্তু তাৰ ডিউক 200ৰ নহয় এইটো 390ৰে আহিছে তো তাৰটো নিমিলিল তাৰপিছত মই অৰ্জুনে কৈছে এইটো RS200ৰ হয় তো ৰাখি দি তুইটো এনে লুবিয়ে কালি তো এনেকৈ কোৱাৰ কাৰণে মই লৈ ল'লোঁ অৰ্জুনে কোৱাৰ কাৰণে তাৰপিছত আজি লগোৱা টাইমত চাওঁ যে এইটো মানে RS200 ফিট নহয় তো লালি লাগি গৈছিল মানে তাৰপিছত অৰ্জুনে কিবাকে মানে যোগাৰ কৰিকে ফিট কৰি দিলে কিন্তু মানে এইটো পিছৰ কিবাটো এইটো আগৰ মোৰ RS200ৰে থাকিলে তাৰপিছত বাকী চেইনটো আৰু আগৰ পকেটটো এইটো মানে ডিউক 390ৰ হ'ল তো বাকী যিয়ে কি নহওক চলিলে হ'ল আৰু এইটোৱে তো এইটোৱে মাথা চাথা নষ্ট হৈ গৈছিল মানে মোৰ এনে পইচা পাতি নোহোৱা হৈ আছে তাতে যদি এনেকুৱা লালি লাগে তো কেনেকুৱা হ'ব তো সেইকাৰণে গাইজ মই বেছি ভিডিঅ' নকৰিলোঁ মাজতে মাথা চাথা নষ্ট হৈ গৈছিল তাৰপিছত অৰ্জুনে কিবাকে যোগাৰ কৰি দিলে তো তাৰপিছত মাথাটো অলপ ঠাণ্ডা হ'ল এতিয়া তো ইমান এতিয়া বাৰু বাইকটো ঠিকেই চলি আছে চাউণ্ড টাউন কৰা নাই চাওঁ কিবা পিছত যদি কিবা মানে বেছিকৈ প্ৰব্লেম পাওঁ তো আৰু এবাৰ নতুনকৈ চেঞ্জ কৰি ল'ম তো এইটোৱে তো অ'কে গাইজ আজিলৈ বাই বাই আৰু নেক্সট ভিডিঅ'ত লগ পাম তো বাই বাই গাইজ